নমস্কাৰ বন্ধুসকল মই মৃদুস্মিতাই মোৰ চেনেল আছামিছ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ যেনে নাটক গল্প উপন্যাস ইত্যাদি আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোকে এতিয়াও প্ৰথমবাৰৰ পাইছে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজি আপোনালোকৰ লগত মোৰ খুব ভাল লগা এটা কেৰেক্টাৰ কিতাপ এখনৰ বিষয়ে আলোচনা কৰিম মই বিশেষকৈ ইমান ভালকৈ পোৱা নাই কাৰণে খুব মোৰ ভাল লাগে মানে তেনেকুৱা ধৰণৰ কিতাপ মই পঢ়া নাই কিন্তু সেই কেৰেক্টাৰটোৰ প্ৰতি আজিও কিবা এটা ভাল ভাৱ আছে আৰু সদায় থাকি যাব সেইটো হৈছে অসমৰ মানে বুৰঞ্জীৰ খুব এক ভাল লগা চৰিত্ৰ সেইটো হৈছে জয়মতী কৌৰী ত' এতিয়া বাজিছে নাইন ফৰ্টি থ্ৰী আপোনালোকক দেখাই আছে হয়নে নহয় এইয়া চাওক মোৰ ঘড়ীটোত দেখাইছে যে নাইন ফৰ্টি থ্ৰী এই নাইন ফৰ্টি থ্ৰীত খাই বৈ আহি বিহুৰ সময়ত এয়া জেতুকা লগালো আপোনালোকক দেখাইছোঁ মোৰ প্ৰত্যেকটো কথাই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে আজি এখন কিতাপৰ বিষয়ে ক'ম সেইখন হৈছে অসম বুৰঞ্জীৰ মহীয়সী নাৰী জয়মতী কুঁৱৰী জোনমণি দাসৰ দ্বাৰা লিখিত আৰু খুব কম কিতাপ দামটো সেইটো হৈছে একদম বিছ টকাত কিনিব পৰা এখন কিতাপ আৰু এইখন কিতাপ মোৰ এইকাৰণে ভাল লাগিল যে জয়মতীৰ কেৰেক্টাৰটোৰ বিষয়ে মই খুব বেছি নাজানো কোনে কিমান জানে মই সেইটোও ক'ব নোৱাৰোঁ কিয়নো জয়মতীৰ ওপৰত থকা কিতাপৰ সংখ্যা বহুত কম এইখন কিতাপতে লিখিছে যে গা এটা খুব ফেমাছ গান জয়া নাই জয়া নাই জয়সাগৰৰ বুকুৰ মাজত উঠে চকুলোৰে ঢল মলয়াই তোলে হিয়া ভঙাসুৰ কৰোণ বিননীৰ ৰুল জয়মতী কুঁৱৰীৰ মানে কুঁৱৰীক ট্ৰিবিউট কৰি লিখা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ খুব এক বৰ সুন্দৰ সংগীত এতিয়া জয়মতী কুঁৱৰীৰ বিষয়ে আমি খুব বেছি একো নাজানো ময়ে জনা নাছিলোঁ প্ৰথম কথা মই কওঁ যে জয়মতী কুঁৱৰীৰ কথা খুব এটা মোৰ বেয়া লগা কথা আছিল আগৰ পৰাই শুনো যে গদাপানী আৰু ডালিমীৰ কথা সেইটো কথা ইয়াতে এইখন কিতাপত ক্লিয়াৰ হৈছোঁ কিমান সঁচা কিমানটো মিছা নাজানো যে গদাপানীৰ ডিমিৰ লগত একো নাছিল আৰু গদাপানীয়ে হৈছে স্বৰ্গদেউ গদাধৰ সিংহ ইয়াতে মই দৃশ্যপটত প্ৰথম কথাতে কওঁ ইয়াতে যে আহোম ৰাজত্ব কলৰ কথা লিখা হৈছে যে জেঠ মাহৰ খুব প্ৰখৰ ৰ'দত এজন লোকে গৈ এঘৰ মানুহত সোমাই গৈ সোমোৱাৰ পাছতে কি হয় খুব ভোক লাগে তাৰনাত থাকে এগৰাকী যুৱতী ওলাই আহে গাভৰু যুৱতী আৰু তেখেতে সেই যুৱকজনৰ প্ৰথমে বহিব দি ঘৰৰ ভিতৰলৈ গৈ কি খোৱা বস্তু আছে আনি যোগাৰ কৰি দিয়ে আৰু সেই যোগাৰ বা সেই প্ৰথম মিলনতেই তেখেতৰ লোকৰ মানে চাৰি চকুৰ মিলন হয় আৰু সেই জয়া আৰু কি বুলি কয় গদাপানীৰ মানে মিলন বা প্ৰেমৰ আৰম্ভণি হয় তাৰপাছত জয়া আৰু দুয়োজনেৰে বংশৰ বিষয়ে ইয়াত উল্লেখ কৰা আছে জয়া বা জয়মতীৰ আচল নাম কোনো ধৰণৰ উল্লেখ নাই বুৰঞ্জিত বুলি কৈছে আৰু তেখেতসকলে গড়গাঁৱৰ নগৰৰ দক্ষিণ পশ্চিম দিশত মাদুৰি নগৰত বসবাস কৰিছিল আৰু কি বুলি কয় সেই লাই থেপেনা বৰগোঁহাই ঘৰ আৰু কি বুলি কয় সেই লাইট হেপেনা বৰগোহাঁইৰ বাৰগৰাকী পত্নী আছিল তেওঁৰে মানে কি বুলি কয় বাৰগৰাকী পত্নীৰ ভিতৰত চন্দ দাৰু নামৰ মহিলাগৰাকীৰ গৰ্ভতেই জন্ম হৈছিল জয়মতী কিতাপখন আপোনালোকৰ ওচৰলৈ লৈ অহা এটাই কথা যে ইতিহাসৰ এটা খুব বিখ্যাত চৰিত্ৰ জয়মতীৰ বিষয়ে আমি কিছু ভালকৈ কিন্তু সকলোৱে নাজানো কিছুমান বিদ্যানবিলাকে বা বহুত চৰ্চিত লোকে বহুত কথা জানিব পাৰে জয়মতীৰ কিন্তু জয়মতীৰ কথা আমি খুব খুব এক কমকৈ জানো সেইকাৰণে মই আপোনালোকৰ কিতাপৰ জৰিয়তে আজি জয়মতীৰ কথা ওচৰলৈ লৈ আহিছোঁ আৰু তাতে মই এইখিনিতে কওঁ যে লাঙি গদাপানী লাঙি মানে হৈছে কি হয় লাঙি গদাপানী আহোম স্বৰ্গদেউ তুংখুঙীয়া ফয়দৰ গোবৰ ৰজাৰ পুতেক আছিল আৰু কি হয় কি কয় চাৰিজন পুতেকৰ ভিতৰত গদাপানী গোবৰ ৰজাৰ চতুৰ্থজন পুতেক আছিল আহোম ভাষাত চতুৰ্থজন পুতেক মানে হৈছে লাঙি আৰু সেইকাৰণে কি বুলি কয় গদাধৰ সিংহক বা গদাপানীক লাঙি গদাপানী বুলি কোৱা হয় আৰু বুৰঞ্জীৰ মতে শাৰেংগা বৰগোহাঁই আছিল গদাপানীৰ ককাদেউতাক আৰু ইয়াতে চুকলংমুং বংশক কৈছিল দিহিঙীয়া ফৈদ চুৰেঙৰ বংশক কৈছিল চাৰিঙীয়া ফৈত চুটেঙৰ বংশক কৈছিল টুংখুঙীয়া ফৈত আৰু চুখৰেঙুং বংশক কৈছিল টিপাঙীয়া ফৈত আৰু চুকৰেঙৰ বংশক কৈছিল পৰ্বতীয়া ফইত আৰু আমি ফইটকেইটাৰ বিষয়ে কিন্তু প্ৰায় শুনিবলৈ পাওঁ আমি আহোমৰ কথা মই কিন্তু বিশেষকৈ নাজানিছিলোঁ আৰু খুব ভাল লাগিলে মই গম পাই আৰু চুটেঙৰ চুটেঙক নামৰূপীয়া ৰজা পতা হৈছিল তেওঁৰ পুতেকৰ নাম আছিল চাৰেং বৰগোহাঁই আৰু এই চাৰেং বৰগোহাঁইৰ দুজন পুত্ৰ আছিল সেই দুজন পুত্ৰই আছিলে গোবৰ গোহাঁই আৰু নিঙাৰংগোহাঁই গোবৰ গোহাঁই ৰজা হোৱাৰ দুবছৰৰ পাছত চকলং পথাৰে লাঙি গদাপানী আৰু জয়মতী এইখিনিতে জয়মতীৰ বিষয়ে খুব ধুনীয়াকৈ কোৱা হৈছে যে জয়মতী ৰাজনৈতিকভাৱেও বহুত কথা জানিছিল জয়মতী কাম বনৰ পৰা আদি কৰি বোৱা ৰোৱা কোলা কটা সকলোতে বনোৱা কৰাত খুব বেছি ফাকৈত আছিল আৰু এজন সুদক্ষ অসমীয়া মহিলা বা আহোম জীয়ৰী বুলি ক'বলৈ গ'লে সেই সময়ৰ মানে জয়মতীৰ নাম লেখত ল'ব ল'বলগীয়া আছিল আৰু সেই জয়মতী হয়তো আমাৰ অসমীয়া সমাজৰ এটা কোণত আজিও বসবাস কৰি আছে যিয়ে দেশৰ হকে দহৰ হকে স্বামীৰ কয় গান এটা গানটোত আছে নহয় যে কি বুলি কয় দেশকো ৰাখিলে স্বামীকো তৰিলে কি নিজকে বলিদান দি পেলাই ঠিক তেনেকুৱা কথা তাৰপাছতে কি হৈছিলে প্ৰথম মই শেষৰ কথাটো কওঁ যে লাচিত বৰফুকনৰ যিটো ভায়েক আছিলে ভায়েক হৈছে লালুক হোলা বৰফুকন আৰু অসম বুৰঞ্জীত কলংকিত খলনায়ক হৈছে লালুকসোলা বৰফুকন আৰু আহোম যুগত সেই ৰাজপাতক লৈ পেলাই বিভিন্ন অৰিয়া অৰি ষড়যন্ত্ৰৰ বলি হোৱাৰ কথা আমি মানে তাহানি দিনতে পঢ়ি আছোঁ বিশেষকৈ ছ'চিয়েল চাইন্সত আমি যিহেতু আহোমৰ বিষয়ে পাইছিলোঁ কিন্তু এইবোৰ কথাটো ছ'চিয়েল চাইন্সত নাছিলে চনবিলাকৰ বিষয়ে গম পাইছিলোঁ বা কিবা কিবি কথা জানিছিলোঁ কিন্তু ইমান বিতংভাৱে আমি একো কথাই জনা নাছিলোঁ তাৰপিছতে মই কওঁ যে চমুকে যদি কওঁ যে গদাপানীক হত্যা কৰাৰ পৰিকল্পনা কৰা হৈছিলে যিজন ল'ৰা ৰজা আছিলে ল'ৰা ৰজাক লালুক মানে লালুকোলাই নিজৰ স্বাৰ্থৰ কাৰণে মাত্ৰ কি কৰিছিলে ব্যৱহাৰ কৰিছিলে ৰাজপাটক ল'ৰা ৰজাত ৰাজপাটত মানে ল'ৰা ৰজাক বহাই কিন্তু লালুকুলাই গোটেই ৰাজ্যখনৰ শাসনভাৰ ৰাখিছিলে আচলতে লালুকোলাৰ মন আছিল যে তেখেতে গুৱাহাটীৰ পৰা আহি পেলাই আহোম ৰাজ্যত মানে কি ৰাজত্ব কৰা বা আহোম স্বৰ্গদেউ হোৱা কিন্তু সেই কথা কেতিয়াও মানে হোৱা নাছিলে সেই আহোম ফৈদৰ যিমানবোৰ ল'ৰা মানে ৰজা হ'ব পৰা ক্ষমতা থকা মানে ব্যক্তি আছিলে তেওঁলোকক আনি অংগখ কৰা হৈছিল যে আহোম বংশৰ এটা নিয়ম আছিল যে কোনোবা অংগখত থকা ল'ৰাই কেতিয়াও স্বৰ্গদেউ হ'ব নোৱাৰে বুলি ঠিক সকলোকে শেষ কৰি কৰি আহি আহিয়ে আছিল গদাপানীৰ পাল আৰু এই গদাপানী কি হয় জয়মতীয়ে যিহেতু তেখেতৰ ঘৰৰ সকলো মানুহ বা গদাপানীও খুব ৰাজপাতৰ লগত খুব জড়িত আছিল ৰাজসভাৰ লগত সেইকাৰণে ৰাজনৈতিকভাৱে সুদক্ষ আছিলে আৰু খুব ধৈৰ্যশীল আৰু খুব চিন্তাশীল হিচাপে জয়মতীক উপস্থাপন কৰা হৈছে এই ইয়াত আৰু এই জয়মতীৰ এই চৰিত্ৰটো খুব এক ধুনীয়া মানে খুব ভাল লগা এক মানে হৃদয় চুই যোৱা এক চৰিত্ৰ এইটো এক কোনো কাল্পনিক চৰিত্ৰ নহয় সেই ইতিহাসে বা বুৰঞ্জীয়ে কৈ যোৱা এক চৰিত্ৰ এই চৰিত্ৰৰ জৰিয়তে এইটো কথা জনা যায় যে দেশ জাতিৰ ভৱিষ্যত এন্ধাৰৰ কাৰণে নিজৰ লাই লেচাইক নগা চাঙত থৈছিল আৰু গদাপানীকো কি কৈছিলে যে পলাই যাবলৈ কোৱা হৈছিল প্ৰথম অৱস্থাত তেখেতে কি বুলি কয় জেৰেঙাৰ পথাৰত দুয়ে আছিল গৈ থকাৰ পাছত কিন্তু লালুখুলৰ মানে খু ভয় হৈছিলে যে এটাই এতিয়া মানুহ আছে যিয়ে আহোম ৰাজ্য ৰাজত্ব কৰিব পাৰে সেইজনেই হৈছে গদাধৰ সিংহ বা গদাপানী গদা লাঙি গদাপানীক বিচাৰি বিচাৰি গৈ পেলাই সেই জেৰেঙা পেট পথাৰত ওলাইছিল গৈ গাঁঠি হাজৰিকা লালুকশেলাৰ লাচুৱী লালুক খোলাৰ মানে কি আদেশ মৰ্মে আৰু গৈ পেলাই যেতিয়া জেৰেঙাত মানে খুব গৈ গদাপানী যেতিয়া নগাৰ ভেষেৰে ওলাই গৈছিলে আৰু জেৰেঙাত গৈ জয়মতীক পাইছিলে জয়মতীক তেনেকৈ পাওঁতে সুধিছিলে যেতিয়া গদাপানীৰ কথা একো নাজানো বুলি কোৱাত ৰাজসভালৈ লৈ গ'ল ৰাজসভা খাত গৈ পেলাই লালুকুল্লাই আদেশ দিয়ে যে ল'ৰা ল'ৰজাৰ লগত যে তেখেতক জেৰেঙাত বন্দী কৰিব লাগে কুতুহা গছত বান্ধি পেলাই গৰ্ভৱতী অৱস্থাত জয়মতীৰ যিয়ে কৰুণ কাহিনী শুনোৱা হৈছিল খুব দুখ লগা আছিলে কি বুলি কয় চূৰাত পাত লগাই দিছিল কুতুহা হলত বিন্ধা হৈছিল এনেকুৱা বিভিন্ন ধৰণৰ বেয়া লগাটো মানে কল্পনা কৰিব পৰা নাযায় এনেকুৱা ধৰণৰ ঘটনা বৰ্তমান সময়তো আৰু খুব দুখ লাগে গদাপানীয়ে যেতিয়া পোন্ধৰ দিন তেনেকৈ যোৱাগৈ পাছত যেতিয়া নামনিলৈ বা ভৈয়ামলৈ নামি আহি পেলাই গদাপানীয়ে যেতিয়া বজাৰত সেই কথাষাৰ শুনিছিল তেতিয়া বজাৰৰ মানে এজন লোকেই কৈছিল যে এতিয়া আৰু ইয়াত ভাল হৈ থকা নাই দেশত অজৰাজকতা হৈছে যে গদাপানীক বিচাৰি নাপায় তেওঁ ঘনীয়েককে এনেকুৱা ধৰণৰ অৱস্থা কৰা হৈছে যোনে তাৰ বদলি মাত দিব গৈছে তাকেই কাটি পেলোৱা হৈছে মুণ্ড চেট কৰা হৈছে আৰু তেনেকৈয়ে সেই ছদ্ববেশেৰে গৈ পেলাই জেৰেঙাৰ পথাৰত বন্দী কৰি থকা ঠাইত গৈছিল গৈ বিচাৰি গদাপানী আৰু কৈ দিছিল যে তোমাৰ স্বামীৰ কথানো কৈ নিদিয়া কিয় বুলি কৈছিল তেতিয়া নিজৰ মানে গিৰিয়েকৰ মাতটো বুজি কৈছিল যে আপুনি যাওক গৈ নিজৰ কাৰ্য সাধন কৰক গৈ মোক এনেকৈ থাকিবলৈ দিয়ক আৰু সেইমৰ্মেই গদাপানীও গুচি আহিছিল দেশ ৰক্ষাৰ কাৰণে তাৰ পাছতে সেইটো মোৰ খুব বেয়া লগা কথা তাৰ কেইদিনমানৰ পাছতেই জয়মতী ঢুকাই থাকে আৰু এক খুব বিৰহৰ ঘটনা এইটো এটা খুব বেয়া লগা আৰু গদাপানীৰ কথা যদি কওঁ মই বেয়া লাগিছিল আগতে ডালিমীৰ কথা শুনি যে ইমানখিনি ত্যাগ কৰোৱাৰ পাছত ঘনীয়েকে বেলেগৰ লগত যেতিয়া ডালিমীৰ লগত এনেকুৱা মই কিবা বুলি ভাবিছিলোঁ কিন্তু এতিয়া নাই এই কিতাপখনৰ মতে যে গদ ডালিমীয়ে গদাপানীক বহুতখিনি উৎসাহ দিছিল নিজৰ মানে কামত সিদ্ধি হ'বলৈ কিন্তু শেষত যেতিয়া প্ৰেমৰ তেওঁ প্ৰস্তাৱ দিয়ে গদাপানীয়ে নাকচ কৰে আৰু গদাপানীয়ে সেই পাহাৰৰ পৰা নামি আহি ভৈয়ামত নিজৰ কাম কৰিবলৈ লয় আত্মহত্যা কৰে সেই জেগা আজিও আছে যিখিনি না কি নাগিনী চাং বুলি কয় নেকি সম্ভৱ নগা নাগিনী নাগিনী চাং নে কিবা কয় আজিও হেনো শিৱসাগৰৰ কোনোবা এখন জেগাত সেই ঠাইখন আজিও আছে উম আৰু কি বুলি কয় হেৰি মই কওঁ যে মানে গদাধৰ সিংহৰ পিছত বিভিন্ন ইটো সিটো কাম বন কৰি গাঁঠি হাজৰিকা লালুকোলাক মাৰি পেলাই বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে ৰাজপাতত বহে আৰু ৰাজপাতত বহি বিভিন্ন কাম কৰে আৰু পোন্ধৰ বছৰ খু সুন্দৰকৈ আমাৰ কি বুলি কয় অসমখন ৰাজত্ব কৰে আৰু তাৰপাছতে গদাধৰ সিংহৰ মৃত্যুৰ পাছতেই আহিলগৈ ৰুদ্ৰসিংহ আৰু ৰুদ্ৰসিংহই হৈছে জয়মতীৰ পুত্ৰ লাই লেচাইক পিছত বেলেগ এখন ৰাজ্যৰ ৰজা পাতি দিয়ে কিন্তু লাই আহোম ৰজা হৈ ৰাজপাতত বহি জয়সাগৰ যিটো বৰ্তমান এছিয়াৰ ভিতৰত ডাঙৰ পুখুৰী জয়সাগৰ পুখুৰীটো খন খন্দাই আৰু জয়সাগৰ জয়দৌল পাতে আৰু আমি সেই কৃত শিৱসাগৰৰ আজিও দেখা পাওঁ আৰু খুব ভাল লগা আৰু কয় যে জয়মতীৰ কোনো ধৰণৰ কথা কিন্তু আমাৰ অসমীয়া সাহিত্যত কোনেও কোৱা নাই বুলি হীৰেণ গোহাঁই ডাঙৰীয়াই এটা মন্তব্য প্ৰকাশ কৰিছে চৰি চৰি সূৰ্য কুমাৰ ভূঞাই লিখিছে যে আন দেশত হোৱা হ'লে জয়মতীক কেন্দ্ৰ কৰি এটা বিপুল সাহিত্যৰ সৃষ্টি হ'লহেঁতেন আমি আজিলৈকে নাজানো জয়মতী কাৰ জীয়েক তেওঁৰ মৃত্যুৰ তাৰিখ কি তেওঁৰ মাতৃ কোন তেওঁৰ স্বামী গদাধৰ সিংহৰ জয়মতীৰ উদ্দেশ্যৰ কোনো স্মৃতিচিহ্ন দৌল পুখুৰী নিৰ্মাণ নকৰিলে কিয় ইয়াত ইমান নিশ্ৰিয় যে আজিও দুকুৰি বছৰ পূৰ্বে স্বৰ্গীয় ৰত্নেশ্বৰ মহন্তই কলিতাৰ জোনাকী কাকতত প্ৰকাশ কৰা জয়মতী কুঁৱৰী আৰু লাঙি গদাপানী প্ৰবন্ধ কথাখিনিৰে শেষ মীমাংসা বুলি শিৰোধাৰ্য কৰি হাত সাৱটি বহি আছোঁ তদুপৰি নতুন কথা আৰু তথ্য উলিয়াবলৈ আমি চেষ্টা কৰা নাইকিয়া আৰু সেইকাৰণে মানে খু ইচ্ছা যায় জয়মতীৰ কথা জানিবলৈ তেতিয়াহ'লে ময়ো আজিৰ আপোনালোকৰ পৰা বিদায় মাগিছোঁ বিহু কেনে গৈছে আপোনালোকে কিন্তু মোক জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি কোনোবাই জয়মতী মই কোৱাৰ বাহিৰেও কিবা বিশেষ কথা জানে তেতিয়াহ'লে কমেণ্ট বক্সত গৈ কমেণ্ট এটা কৰিবলৈ নাপাহৰিব তো মই মৃদুস্মিতাই আজি আপোনালোকৰ পৰা বিদায় মাগিছোঁ নমস্কাৰ ধন্যবাদ